ঠিক 5 বজাৰ লগে লগে দেখৰ 13 খন ৰাজ্যত দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ প্ৰক্ৰিয়া সামৰণি পৰিছে আৰু অসমৰো 5টা কৈ যি সংখৰীয় সমষ্টিত আজি দিনটোত দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ হৈছিলে সেই ভোট গ্ৰহণ পৰ্যায়ৰ সামৰণি হৈছে এই মুহূৰ্তত মই এটা পুঞ্জা অঞ্চলত কাৰ্বিয়াংলংৰ বৈঠালংছ উপকণ্ঠৱৰ্তী পুঞ্জা অঞ্চলৰ এটা ভোট কেন্দ্ৰত উপস্থিত আছো এটা বৰ ধুনীয়া পৰিবেশ মই প্ৰথমতে পৰিবেশটো দেখুৱ বিচাৰিছো কটকটীয়া নিৰাপত্তা বেষ্টনী ইয়াত আছে কিন্তু তাৰ মাজতো অতি সুন্দৰ এটা পৰিবেশ গছে বনে সেউজীয়া এটা পৰিবেশৰ মাজত ইয়াত এই ভোট কেন্দ্ৰটো কিছু পাহাৰীয়া অঞ্চল আৰু সেই পাহাৰীয়া অঞ্চলত আজি পুৱাৰ সাত বজাৰ লগে লগে ইয়াতো অন্যান্য সকলৰ দৰে অন্যান্য ভোটকেন্দ্ৰসমূহৰ দৰে ইয়াতো ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছিলে আৰু মই পুনৰ উল্লেখ কৰিছোঁ যে 5 বজাৰ লগে লগে ভোটগ্ৰহণ প্ৰক্ৰিয়া সামৰণি পৰিছে এই যিটো ভোটকেন্দ্ৰ এই ভোটকেন্দ্ৰৰ যিগৰাকী প্ৰিজাইডিং বিষয়া মই তেখেতক লগ পাইছোঁ কিছুসকল কিছু অংগনবাড়ী কৰ্মী আছে তেখেতসকলেও আজি দিনটোত তেওঁলোকৰ অতিকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিলে গণতন্ত্ৰৰ বাবে এটা বিশেষ দিন গণতন্ত্ৰৰ সৰ্ববৃহৎ উৎসৱ বুলি কোৱা হয় আৰু সেই সৰ্ববৃহৎ উৎসৱটো কিন্তু ৰাইজৰ ভোটাৰৰ অংশগ্ৰহণৰ সমানেই যিসকলে এই ভোটগ্ৰহণ প্ৰক্ৰিয়াটো পৰিচালনা কৰিলে তেওঁলোকৰ অপরিসীম ভূমিকা থাকে মই প্রথমতে আপোনাৰ ওচৰলৈ আহিছোঁ যেহেতু প্রিজাইডিং অফিচাৰ মই আপোনাৰ পৰিচয়টো জানিব বিচাৰিছোঁ প্ৰথমতে মোৰ নাম সবিলাল শর্মা জেংখা হায়াৰ ছেকেণ্ডেৰী স্কুলৰ সহকাৰী শিক্ষক আৰু ইয়াত প্ৰেজাইডিং হিচাপে মই আহিছোঁ যোৱাকালি আহি পেলাই মই প্ৰথমতে ভয় খাইছিলোঁ কিন্তু আহি পেলাই ইয়াত দেখিলোঁ যে ৰাইজৰ খুব সহযোগ এটা সৌহাৰ্দ্যপূৰ্ণ পৰিৱেশত আমি আজিৰ দিনটো সুকলমে অতি শান্তিপূৰ্ণভাৱে আমি সমাপন কৰিবলৈ সক্ষম হৈছোঁ বহুত ভয় লাগিছিল বিৰাট ভয় লাগিছিল মই প্ৰথমতে এনেকৈ আহি পেলাই ইয়াত খুব এটা চেনচিটিভ এৰিয়া চেনচিটিভ পুলিং ষ্টেচন বুলি আমাক তাত কৈছিলে কোৱাৰ কাৰণে আমি খুব ভয় খাইছিলোঁ তাৰপাছত আহি ৰাইজৰ লগত আমি আলোচনা কৰিলোঁ আলোচনাৰ পিছত তেওঁলোকেও সঁহাৰি দিলে নাই নাই এইটো নহয় আমি সকলোৱে সহযোগ কৰিম যাতে শান্তিপূৰ্ণ হয় সেইটো আমি সহযোগ কৰিম মই দেখিছোঁ যে পুঞ্জা বৰপথৰ স্কুল ইয়াত লিখা আছে ইয়াত কিমান কিমান নম্বৰ ভোট কেন্দ্ৰ আছে এটা নে দুটা ইয়াত এটাই এটাই আছে কিন্তু কিমান ভোটাৰটো এইটো হৈছে 24 নম্বৰ আৰু ইয়াত ভোটাৰ হৈছে 908 জন পাৰ্চেণ্টেজটো কেনেকুৱা এতিয়ালৈকে পাৰ্চেণ্টেজ এতিয়ালৈকে হয়তো 90ৰ ওচৰ ওচৰি গৈছে 90 শতাংশৰ ওচৰলৈ গৈছে মই পুনৰ আপোনাৰ ওচৰলৈ আহিম এইসকল অংগনবাদী কৰ্মী এইসকলে মই পুনৰ উল্লেখ কৰিছোঁ যে তেওঁলোকৰ সাংঘাতিক এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে আজি দিনটোত খুব সুন্দৰকৈ এটা স্পৰ্শকাতৰ ভোট কেন্দ্ৰ আচলতে তেখেতে কৈছে প্ৰিজাইডিং বিষয়াগৰাকীয়ে আৰু ইয়াৰ পূৰ্বতে আমি যেতিয়া ইয়াত কাৰ্বিআংলং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন হৈছিলে সেইখিনি সময়ত আহিছিলোঁ ইয়াত সাংঘাতিক বিশৃংখল পৰিস্থিতিৰ সৃষ্টি হৈছিলে কিন্তু সেই পৰিস্থিতি এতিয়া নাই মই দেখিছোঁ যথেষ্ট সংখ্যক CRPFৰ জোৱান আছে অৰ্ধসামৰিক বাহিনী পুলিচ সকলোৰে লগত কিন্তু এইসকল যিসকল ভোট পৰিচালনা ভোট প্ৰক্ৰিয়াটো পৰিচালনা কৰাৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ সাংঘাতিক অৱদান আছে বাইদেউ মই আপোনাৰ পৰিচয়টো দিবচোন আপোনাৰ নামটো মই হেৰি অংগনবাদী সহকৰ্মী হয় আৰু ইয়াতে মোৰ নামটো কামিনী তৰণপি তৰণপি বাইদেউ কেনেকুৱা লাগিল আজি দিনটোৰ পুৱাৰে পৰা এতিয়ালৈকে কি কি কাম কৰিলে আপোনালোকে আজি পুৱা 7টা বজাতে আমি আহিছোঁ কিন্তু শান্তিপূৰ্ণভাৱে কামটো চলি আছে ভালকৈ আপোনাৰ নিজৰ ভোট ক'ত আছে মোৰ ভোটটো মাইচাম আপুনি ভোট দি আহিছে ভোট দি আহিছোঁ মই 6:30 বজাতে গ'লোঁ ফাৰ্ষ্ট প্ৰথমতে মই ভোটদান দি আহিলোঁ তাৰপিছত ইয়াতে যোগদান কৰিলোঁ ইয়াতে কাম কৰি আজি কেনেকুৱা লাগিছে মোক অলপ কওকচোন কেনেকুৱা অনুভৱ কাৰণ ভোটদানটো আপোনালোকৰ ওপৰতে নিৰ্ভৰশীল গোটেই আপোনালোকে আজি চলাই দিলে ইমানখিনি মানুহে ভোট দিছে 900ৰ অধিক ভোটাৰ আছে কেনেকুৱা অভিজ্ঞতা বহুত ভালেই হৈছে অভিজ্ঞতা কিন্তু ভালেই আছে বাইদেউ কেনেকুৱা লাগিলে কাম কৰি ভোট ভালেই আছে স্যার ভাল লাগিছে ভোটদান ভাল হৈছে মানুহবিলাক শান্তিপূৰ্ণ স্যার শান্তিপূৰ্ণ স্যার ভোট ভাল আপুনি ক'ব নেকি কিবা আগৰ পৰা আজি ভাল স্যার সম্পূৰ্ণ ভাল কামটো আগতকৈ এইসকল মই পুনৰ উল্লেখ কৰিছোঁ যে এইসকল অংগনবাদী কৰ্মী আৰু তেখেতসকলৰ লগত এইসকলৰ লগত কাম কৰি এইসকল আপোনালোকৰ আপুনি কৈছে শান্তিপূৰ্ণভাৱে হৈ গ'ল নিৰাপত্তাৰক্ষী আমি দেখিছোঁৱেই কিন্তু কাম কৰাত আপোনালোকৰ যি আপুনি যিসকল সহযোগী পালে তেওঁলোকৰ ভূমিকাটো কেনেকুৱা আছিল আজি তেওঁলোকৰ ভূমিকা যথেষ্ট সহযোগমূলক তেওঁলোকে বহুত কষ্ট কৰি পেলাই ইমান গৰমৰ মাজতো তেওঁলোকে আমাৰ লগত থাকি পেলাই বাহিৰৰ পৰা যিখিনি পৰিস্থিতি চম্ভালিবলৈ তেওঁলোকে যৎপৰদৰ্শী চেষ্টা কৰিছে আৰু সফল হৈছে বুলি মই ভাবিছোঁ গতিকে তেওঁলোকক আপোনালোকৰ জৰিয়তে মই খুব ধন্যবাদ দিছোঁ অংগনবাদী কৰ্মী আৰু সহায়িকাসকলে আমাক সহযোগ কৰাৰ কাৰণে ইয়াৰ পিছত এতিয়া কি হ'ব ভোটগ্ৰহণ শেষ হৈছে এতিয়া আপোনালোকৰ কাম কি এতিয়া মই শেষত মই ক'ব বিচাৰোঁ যে অসমৰ সকলো দৰ্শকে যিখিনি দৰ্শকে চাই আছে আমাৰ এই হেৰিটো গতিকে তেওঁলোককো মই ক'ব বিচাৰিছোঁ পুঞ্জা অঞ্চলৰ যিটো মানে যিটো বদনাম হৈ আছিলে সেই বদনামটো মুঠেই নাই গতিকে শান্তিপূৰ্ণ ইয়াৰ মানুহবিলাকো শান্তি পৰিৱেশটো ভাল পায় গতিকে যিখিনি শান্তি প্ৰতিষ্ঠাৰ বাবে তেওঁলোকে সহযোগ কৰিলে সেইটো সহযোগটো মই কেতিয়াও পাহৰিব নোৱাৰোঁ মই ধন্যবাদ জনাইছোঁ সকলোকে অভিনন্দন জনাইছোঁ ধন্যবাদ জনাইছোঁ Thank you.
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।